Namaskar. Welcome to Sabibis Kitchen. Aok sin aji mi banao kharoli, khar dia. Agote mon ta ase kholi hoi di banaisile kharoli. Sansun kene ke banai ghorote kharoli ki ki lage. Kharoli asolote kholi hoi khar miholi kori banai. Jetia horiohor guti bilak sepi tel khini belek kori pelua hoy, tetia baki roi jua onkhotuk kholi hoi buli koy. Ami yat kholi hoi byabohar kori kharoli bonua nai, direct horiohor porai banaisu. আহকচোন আৰু কি কি লাগে এবাৰ চাই লওঁ তাৰ বাবে আমাক লাগিব সৰিয়হৰ গুটি সোৱাদ অনুসৰি নিমখ খাৰ আমি কলৰ খাৰ ব্যৱহাৰ কৰিছোঁ লাই শাকৰ গুটি সোৱাদ অনুসৰি কেইটামান কেঁচা জলকীয়া আৰু কলপাত কলপাতখন জুইত এনেদৰে হেকি কোমল কৰি ল'ব তেতিয়া কলপাতখন পকাবলৈ ল'লে ফাটি নাযায় এতিয়া গ্রাইন্ডারত হরিয়হ আৰু লাইহাকৰ গুটিখিনি গ্রাইন্ড কৰি লব লাইহাকৰ গুটি হরিয়হৰ তিনি ভাগৰ এভাগমান ব্যৱহাৰ কৰিব মানে ধৰক তিনি মুঠি যদি হরিয়হ দিয়ে লাইহাকৰ গুটি এক মুঠিমান ব্যৱহাৰ কৰিব এতিয়া খুন্দি লোৱা হরিয়হ আৰু লাইহাকৰ গুটিখিনি এটা পাত্ৰত উলাই লব আৰু তাত কাটি লোৱা জলকীয়া আৰু সোৱাদ অনুসৰি নিমখ মিহলাই লব তাৰ পিছত তাত অলপ অলপ কৈ খাৰ মিহলাবলৈ আৰম্ভ কৰিব সাবো যাতে মিশ্ৰণটো বেছি টান কৈ নবনে অকমান কোমল কৈ ৰাখিব লাগে কাৰণ পিছত হৰিয়খিনি অলপমান ফুলে তার পিছত এই মিশ্রণ খিনি কোমলাই লোৱা কলপাতখনলৈ উলিয়াই পেলাব তার পিছত কলপাতখন ভালকৈ পকাই এটা টেমাৰ ভিতৰত ভৰাই খাৰলিখিনি 3 দিন মানলৈ ৰুম টেম্পৰেচাৰত থৈ দিব লাগে যদি আপোনাৰ তাত কলপাত নাই তেনেহলে আপুনি চিন্তা নকৰিব কলপাত নহুৱাকৈও যদি আপুনি এটা টেমাত ৰাখি মুখখন ভালকৈ বন্ধ কৰি থয় তেনেহলেও খাবলৈ একেই লাগে আমাৰ ওচৰত কলপাত নাথাকিলে আমি তেনেকৈও বনাও খাৰলিখিনি আপুনি বনোৱাৰ দিনাখনেই খাব নোৱাৰে তেতিয়া টিটিকি ভাৱ এটা থাকে তিনিদিনমান এনেকৈ বাহিৰত থৈ দিয়াৰ পিছত টিটিকি ভাৱটো যাবলৈ ধৰে আৰু তেতিয়াহে আপুনি খোৱা আৰম্ভ কৰিব পাৰে এইয়া চাওক খাৰলিখিনি ৰেডি হৈ গৈছে এতিয়া আপুনি গৰম ভাত নতুবা পইতা ভাতৰ লগত পৰিৱেশন কৰক যদি আপুনি বাহিৰত থয় তেনেহলে খাৰলিখিনি আপুনি এসপ্তাহমানলৈকে খাব পাৰিব কিন্তু ফ্ৰিজত যদি আপুনি থৈ দিয়ে তেনেহলে এমাহমানলৈকে সাঁচি ৰাখিব পাৰিব আহকচোন ইনগ্ৰেডিয়েণ্টছখিনি আকৌ এবাৰ চাই লওঁ লাইশাকৰ গুটি আচলতে ব্যৱহাৰ কৰা হয় নাকত ঝনঝনাই যোৱাৰ অনুভৱটো পাবলৈ যদি আপোনাৰ ওচৰত লাইশাকৰ গুটি নাই তেনেহলে লাইশাকৰ গুটি নোহোৱাকৈ আপুনি খাৰলি বনাব পাৰিব যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই